এতিয়া যেহেতু বিহুৰ বতৰ মই ভাবিছো হেতু কাৰণে আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে এই তিলৰ লাৰু এই তিলৰ লাৰু কেনেকৈ বনাইছো মই আপোনালোকৰ লগত সম্পূৰ্ণ শেয়াৰ কৰিবৰ কাৰণে আজি মই এই ৰেচিপিটো আপোনালোকলৈ আগবঢ়াইছো আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব তেহে গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছো আৰু ভাল লাগিলে মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আহকচোন মই এই ৰেচিপিটো আজি কেনেকৈ বনাইছো আপোনালোকক মই দেখুৱাও আজি মই এই তিলৰ লাৰুটো বনাবৰ কাৰণে মই এনেকৈ লৈ আছো এনেকৈ এটা বাটিত মই তিল লৈছো আৰু ইয়াত কলা তিল আৰু বগা তিল দুইটাও মই এনেকৈ মিক্স কৰি লৈছো আপোনালোকে যদি কলা তিল আছে কলা তিলে ব্যৱহাৰ কৰিব আৰু বগা তিল নাই যদি নহলেও হ'ব আৰু মই এনেকৈ সমান জোখত লৈ আছো এনেকৈ গুড় এতিয়া মই আপোনালোকক গুড় দি আজি মই লাৰু বনাই দেখুৱাম তিলৰ লাৰু এতিয়া মই এই তিলখিনি ভাজিবৰ কাৰণে এনেকৈ গেছত কেৰাহী বহাই লৈছো আৰু কেৰাহীত মই এতিয়া এনেকৈ এই তিলখিনি ভাজি লম গেছৰ জুই কিন্তু একদম কম কৰি দি ভাজিব লাগিব নহলে এখিনি জ্বলি যাব এনেকৈ মই ধুনিয়াকৈ তিলখিনি ভাজি লৈ আছো আৰু যেহেতু এতিয়া বিহুৰ বতৰ হেতু কাৰণে মই ভাবিলো আপোনালোকৰ লগত এই তিলৰ লাৰু ৰেচিপিটো শেয়াৰ কৰো এটু কাৰণে মই আজি আপোনালোকক এই তিলৰ লাৰুটো কেনেকৈ বনাবম সেইখিনি গুটেইখিনি আপোনালোকক সকলোখিনি দেখুৱাই আছো এনেকৈ মই একদম কম জুইত এনেকৈ মই তিলখিনি ভাজি আছো এনেকৈ মই তিলখিনি ভাজি ললো আৰু দেখিছেনে ইয়াৰ এটা ধুনিয়া কালাৰ হৈছে মানে তিলখিনি মোৰ ভজা হৈ গৈছে আৰু তিলখিনি ভজা হোৱাটো আপোনালোকে কেনেকৈ গম পাব এনেকৈ হাতত অকমান লৈ এনেকৈ মোহাৰি চালে দেখিব তিলখিনি ভাঙি গৈছে তাৰ মানে মোৰ তিল হৈ গৈছে ভজা এতিয়া মই এখিনি নমাই দিম এখন কাঁহীত এনেকৈ মই কাঁহীখনত ধুনিয়াকৈ তিলখিনি নমাই ললো এতিয়া মই এখিনি থৈ দিম সাইডত এতিয়া মই আকৌ এনেকৈ কেৰাহীটো বহাই ললো লৈ মই এতিয়া ইয়াত দি আছো এনেকৈ ঘিউ দি আছো মই এনেকৈ 1 চামুচ আৰু মই এনেকৈ এই গুড়খিনি লৈ লৈছো আৰু গুড় আপোনালোকে সৰু সৰুকৈ ধুনিয়াকৈ কাটি ল'ব পাৰিব তেতিয়াহলে গুড়খিনি কাটি ললে মানে ধুনিয়াকৈ এখিনি পটকে মানে গলি যাব নহলে গোটা গোটা হৈ থাকিলে সময় ল'ব বহুত আৰু গেছও যাব বহুত হেতু কাৰণে আপোনালোকে এনেকৈ সৰু সৰুকৈ গুড়খিনি আপোনালোকে কাটি ল'ব নহলে ৰুকনিত ৰুকি ল'ব আৰু অকনমান ইয়াত 2 চামুচ মান মই পানী দিম বেছি নিদু দি মই এখিনি এতিয়া পকাই লম ধুনিয়াকৈ গুড়খিনি এফালে হয় মানে মই এনেকৈ আপোনালোকক এটা বস্তু দেখুৱাই লওঁ এনেকৈ মই এখন কাঁহী লৈ লৈছো আৰু মই তাত দি আছো অকমান ঘিউ দি মই এখিনি ধুনিয়াকৈ এনেকৈ মিলাই লম এখিনি কাম আপোনালোকে আগতীয়াকৈ কৰি ৰাখিব লাগিব তেতিয়াহলে কামটো কৰোতে সহজ হ'ব এনেকৈ মই এতিয়া ঘিউ খানি এখন থৈ দিম এয়া চাওক মোৰ ধুনিয়াকৈ গুড়খিনি মেল্ট হৈ গৈছে মানে মোৰ গুড়খিনি ধুনিয়া পকাই আছো যে ধুনিয়াকৈ এখিনি পকি আছে আৰু এতিয়া যেহেতু ঠাণ্ডাৰ সিজন গুড় খাব লাগে গুড় খালে খুব ভাল ইয়াত ভিটামিন আছে বা ইয়াত ক্যালসিয়াম আছে গুড়ত হেতু কাৰণে এতিয়া ঠাণ্ডাৰ দিনত গুড় বেছিকৈ মানুহে খাব লাগে আৰু এতিয়া এই লাৰুটো যে বনাইছো গুড়ৰ আৰু তিলৰ এটো লাৰুটো একদম খুব ভাল এতিয়া ঠাণ্ডাৰ দিনত খাব কাৰণে আৰু আপোনালোকে এটো 1 মাহ এনেকৈ বনাই ৰাখিলেও কিন্তু বেয়া নহয় আৰু এখিনি মই এনেকৈ ধুনিয়াকৈ পকাই লম এনেকৈ চাওক মোৰ এখিনি ধুনিয়া পকাই লৈছো আৰু মই এতিয়া আপোনালোকক দেখুৱাই আছো কেনেকৈ মই এখিনি গম পাম যে এখিনি মোৰ হৈ গৈছে এনেকৈ মই এটা বাটিত পানী লৈছো আৰু এনেকৈ মই এনেকৈ দিছো এখিনি চাওক মোৰ মানে গোটা হৈ গৈছে মানে এখিনি মোৰ এতিয়া হৈ গৈছে আৰু মই দিছো ইয়াত সেন্টৰ কাৰণে এলাচি গুড়ি 1 চামুচ আৰু দি আছো মই এনেকৈ খোৱা সোডা মানে মিঠা সোডা একদম অকনমান দিছো মই এখিনি মিঠা সোডা মানে খোৱা সোডা দিলে কি হয় লাৰুটো খাবলৈ খুব ভাল হয় একদম বেছি টান নহয় মানে অকমান সফট হৈ থাকে এটো কাৰণে মই দিছো আৰু আপোনালোকৰ যদি দিব মন নাযায় তেতিয়াহলে আপোনালোকে নিদিলেও হ'ব মই কিন্তু দিছো অকনমান আৰু মই এতিয়া এখিনি আগে যে ভাজি ৰাখিছিলো এই তিলখিনি এতিয়া মই ইয়াত দি দিছো গেছৰ জুই কম কৰি দি এখিনি তিলখিনি ইয়াত দিব লাগিব
এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম এনেকৈ চাওক মই এইখিনি ধুনীয়াকৈ গুড়ৰ লগত এই তিলখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ লৈ মই অকণমান সময় এনেকৈ গেছৰ জুই কম কৰি দি মই এইখিনি লৰাইছোঁ মানে আৰু অকণমান সময় কাৰণে মই এইখিনি ভাজি ল'ম আৰু ভাজি মই এইখিনি নমাই দিম মই কাঁহীখনত ঘিউ সানি থৈছিলোঁ তাত মই এতিয়া অকণ অকণকৈ এনেকৈ দি দিম এনেকৈ দিলে মানে কি হয় গৰমটো সোনকালে নোহোৱা হৈ যায় আৰু আপোনালোকে ধুনীয়াকৈ এইটো লাৰুটো বনাব পাৰিব এনেকৈ হাতত অকণমান ঘিউ সানি ল'ব বা তেল সানি ল'ব লৈ এতিয়া এনেকৈ এটা এটাকৈ সৰু সৰুকৈ লাৰুকেইটা আপোনালোকে বনাই ল'ব পাৰিব লাৰু সৰু কৰিব নে ডাঙৰ কৰিব এইটো আপোনালোকৰ নিজৰ পচন্দৰ মতে কৰিব এনেকৈ কাঁহীত লৈ ল'লে মানে কি হয় ঠাণ্ডা হৈ যায় আৰু তেতিয়া বাৰে বাৰে হাত ধুই ধুই লাৰুটো বনাই থাকিব নালাগে এনেকৈ মই লাৰুটো বনাইছোঁ চাওক আৰু এটা বনাই আপোনালোকক দেখুৱাই আছোঁ একদম মই সিম্পলভাৱে আপোনালোকক বনাই দেখুৱাইছোঁ যিহেতু বিহুৰ বতৰ আপোনালোকে মই যেনেকৈ বনাইছোঁ আপোনালোকেও এনেকৈ মোৰ এই ৰেচিপিটো চাই ঘৰত ধুনীয়াকৈ বনাব পাৰিব আৰু কম সময়ৰ ভিতৰতে লাৰুটো আপোনালোকে বনাব পাৰিব চাওক এনেকৈ মই সম্পূৰ্ণ গোটেইকেইটা বনাই ল'ম দেখিছেনে মই এনেকৈ ধুনীয়াকৈ লাৰুকেইটা সম্পূৰ্ণ বনাই দেখুৱালোঁ একদম ধুনীয়া হৈছে আৰু ধুনীয়া টানো হৈছে আৰু মই এনেকৈ আপোনালোকক একদম কম সময়ৰ ভিতৰতে এই লাৰুকেইটা বনাই দেখুৱালোঁ আৰু মই যেনেকৈ বনাইছোঁ আপোনালোকেও এনেকৈ বিহুত লাৰুকেইটা বনাব আৰু বনাবও বেছি কষ্ট নাপাব ভাল পাব আৰু মই যেনেকৈ দেখুৱাইছোঁ আপোনালোকে এনেকৈয়ে বনাব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু এটা লাইক কৰি দিব লগতে মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ